শ্বিলং আহি কেনেকুৱা লাগিলে ধুনুচালি? মজা লাগিছে, মজা লাগিছে। আজি শ্বিলঙত কি কি খাবা ধুনুচালি? মেগি খাম, ঠাণ্ডা খাম, আৰু বিটু খাম। শ্বিলঙত কি কি চাবা ধুনুচালি? আচলতে গেছ হৈছিলে, গেছে বমি ঔষধ লৈ আহিছিলে, খুৱাই দিলো, এতিয়া ভাল পাইছে। উমিয়াম লেকটো সঁচাকৈ বহুত ধুনীয়া। আমি ওপৰৰ পৰাই চাইছোঁ, শ্বিলঙৰ পৰা 15 কিলোমিটাৰ উত্তৰত আছে এই উমিয়াম লেক। ইয়াত কাৰ পাৰ্কিং চাৰ্জ 20 টকা। মৰিগাঁৱৰ পৰা বৰাপানী 3 ঘণ্টাৰ বাট, আমি 6 বজাত আহিলোঁ, 9 বজাত পালোহি। এতিয়া আমি যাম এলিফেণ্ট ফলছ চাবলৈ। শ্বিলংখন বহুতেই ধুনীয়া আৰু পৰিষ্কাৰ। এতিয়া আমি এলিফেণ্ট ফলছ পালোহি। শ্বিলঙৰ ওচৰত থকা এইটোৱে আটাইতকৈ ধুনীয়া ৱাটাৰফল। ৱাটাৰফলটো বহুত ধুনীয়া লাগিছে। ইয়াত 3টা ৱাটাৰফল আছে। ৱাটাৰফলটো বহুত ধুনীয়া লাগিছে। পুলিচ বজাৰৰ পৰা ৱাটাৰফলটোলৈ 1/2 ঘণ্টা লাগে। ৱাটাৰফলৰ পানীখিনি বহুত পৰিষ্কাৰ। শ্বিলঙৰ এইটো মষ্ট ভিউড ৱাটাৰফল। আমি এতিয়া এলিফেণ্ট ফলছত 3 নম্বৰ ৱাটাৰফলত আছোঁ। ৰছী ডালৰ পৰা আগত যাব নোৱাৰি, পানী বহুত দ। আমি বহুত খেলিলোঁ। শ্বিলঙৰ পৰা ইয়ালৈ 1/2 ঘণ্টা বাদ খাচী ড্ৰেছ পিন্ধিছোঁ, বহুত ভাল লাগিল। এতিয়া আমি দুৱান সিং সিং বীচ পালোহি।
লো ইয়মদম সিন্দরাতাক মি বলক আমি এটা ডান্সিং সিং ভিউ পয়েন্ট ছাবলে যাও পানসু তো কামলো দা লো তো সিনে সিমৰ ভিউ পইণ্টটো বহুত ধুনীয়া নাপালে তোকে এতিয়া আমি ডুৱাং সিং সিং ৱাটাৰফল পালোহি তোহ সহজতে নেৰিম কৈ ধুনীয়া লাগিছে।